মাৰি বিশেষ বুলেটিন ৰাইজৰ ৰজাৰ তৃতীয়টো বিষয় হৈছে নিৰ্বাচনী বন্দ। এই বিষয়টোৱে শিৰোনাম দখল কৰিছিলে ফেব্ৰুৱাৰী মাহত, কাৰণ ফেব্ৰুৱাৰী মাহত দেশৰ উচ্চতম ন্যায়ালয়ে নিৰ্বাচনী বন্দক অসাংবিধানিক আখ্যা দিছিল আৰু নিষিদ্ধ ঘোষণা কৰিছিল। নিৰ্বাচনী বন্দ এনে এক ব্যৱস্থা যি ব্যৱস্থাৰ যোগেদি ৰাজনৈতিক দলসমূহে ৰাইজৰ পৰা অনুদান ল'ব পাৰে। 2017 চনত তদানীন্তন বিত্তমন্ত্ৰী অৰুণ জেটলীয়ে এখন আইনৰ যোগেদি আইন প্ৰণয়ন কৰি সংসদৰ মজিয়াত এই প্ৰক্ৰিয়া আৰম্ভ কৰিছিল। এই প্ৰক্ৰিয়াৰ যোগেদি বেংক জড়িত হৈ পৰে আৰু যিকোনো ব্যক্তিয়ে বেংকৰ পৰা বণ্ড ক্ৰয় কৰি যিকোনো ৰাজনৈতিক দলক অনুদান আগবঢ়াব পাৰে। ইতিমধ্যে নিৰ্বাচন উচ্চতম ন্যায়ালয়ে সমগ্ৰ প্ৰক্ৰিয়াটোক নিষিদ্ধ হিচাপে ঘোষণা কৰিছে। উচ্চতম ন্যায়ালয়ে কৈছে এই প্ৰক্ৰিয়াটো সংবিধানৰ পৰিপন্থী, এই প্ৰক্ৰিয়াটো ৰাইট টু ইনফৰ্মেশ্যন এক্টৰ পৰিপন্থী, এই সমগ্ৰ প্ৰক্ৰিয়াটো সংবিধানৰ অনুচ্ছেদ 19ৰ উপদফা 1ৰ পৰিপন্থী। এজন ব্যক্তিয়ে যদিহে কোনো এটা বিশেষ ৰাজনৈতিক দলক অনুদান আগবঢ়াব বিচাৰে তেওঁ বেংকলৈ যাব লাগিব। বিশেষকৈ নিৰ্ধাৰিত কৰি দিয়া হৈছিল ষ্টেট বেংক অফ ইণ্ডিয়াৰ 19টা শাখাত এই বণ্ডবোৰ উপলব্ধ আছিলে, ইলেক্ট্ৰেল বণ্ডক উপলব্ধ কৰা হৈছিলে। এজন ব্যক্তিয়ে সেই বেংকটোলৈ গৈ বিভিন্ন ডেনমিনেশ্যনৰ 10 টকা, 1000 টকা, 10,000 টকা, 1 লাখ টকা, 10 লাখ টকাৰ এই ডেনমিনেশ্যনকেইটাৰ বণ্ড ক্ৰয় কৰিব পাৰিছিল আৰু সেই বণ্ডখন ক্ৰয় কৰি তেওঁ যিটো ৰাজনৈতিক দলক অনুদান আগবঢ়াব বিচাৰে সেই ৰাজনৈতিক দলটোক জমা দিব লাগিছিল আৰু সেই ৰাজনৈতিক দলটোৱে সেই বণ্ডখন সেই বেংকটোত গৈ ৰিডিম কৰি সেই ধন আদায় কৰিব পাৰিছিল। এইটো আছিল প্ৰক্ৰিয়া। এই প্ৰক্ৰিয়াটোক নিষিদ্ধ কৰা হ'ল, উচ্চতম ন্যায়ালয়ে নিষিদ্ধ কৰিলে। উচ্চতম ন্যায়ালয়ৰ 5-জনীয়া বিচাৰপীঠে, যিখন বিচাৰপীঠ গঠন হৈছিলে দেশৰ মুখ্য ন্যায়াধীশ ডে ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত, নিষিদ্ধ ঘোষণা কৰিলে আৰু সমান্তৰালকৈ ষ্টেট বেংক অফ ইণ্ডিয়াক নিৰ্দেশ দিলে 6 মাৰ্চৰ ভিতৰত ইলেক্ট্ৰেল বণ্ড সন্দৰ্ভত সকলো তথ্য যাতে নিৰ্বাচন আয়োগক জমা দিয়ে। সকলো তথ্য অৰ্থাৎ বণ্ড ক্ৰয় কৰা ব্যক্তিজনৰ নাম পৰিচয়, কিমান ডেনমিনেশ্যনৰ বণ্ড ক্ৰয় কৰিছে, বণ্ড ক্ৰয় কৰাৰ তাৰিখ আৰু কোনটো ৰাজনৈতিক দলক অনুদান আগবঢ়াবলৈ বণ্ড ক্ৰয় কৰিছে, এই 4টা তথ্য সাঙুৰি নিৰ্বাচনী বণ্ডৰ সকলো তথ্য ষ্টেট বেংক অফ ইণ্ডিয়াক নিৰ্দেশ দিয়া হৈছিল 6 মাৰ্চৰ ভিতৰত যাতে তেওঁলোকে নিৰ্বাচন আয়োগক দিয়ে। কিন্তু এই বাতৰিয়ে শিৰোনাম পুনৰ দখল কৰিছে, কাৰণ ষ্টেট বেংক অফ ইণ্ডিয়াই এক আবেদন দাখিল কৰিছে উচ্চতম ন্যায়ালয়ত আৰু সেই আবেদনৰ যোগেদি ষ্টেট বেংক অফ ইণ্ডিয়াই অতিৰিক্ত সময় বিচাৰিছে 30 জুনলৈকে। 30 জুনৰ ভিতৰতহে তেওঁলোকে এই তথ্য জমা দিব পাৰিব বুলি কৈছে, কাৰণ তেওঁলোকে কোৱা মতে 2019 চনৰ পৰা প্ৰায় 2200 বণ্ড তেওঁলোকে বিক্ৰী কৰিছে সেই 19টা বিশেষ শাখাৰ যোগেদি। আৰু সংবাদ মাধ্যমত প্ৰকাশ পোৱা তথ্যমতে প্ৰায় 1300 কোটি টকাৰ বণ্ড ইতিমধ্যে ষ্টেট বেংক অফ ইণ্ডিয়াই বিক্ৰী কৰিছে আৰু সেই 1300 কোটি টকা বিভিন্ন ৰাজনৈতিক দলে ইতিমধ্যে ৰিডিম কৰিছে আৰু সকলোতকৈ সৰ্বাধিক ধন আদায় কৰা দলটো হৈছে ভাৰতীয় জনতা পাৰ্টী। আৰু 30 জুন তাৰিখলৈকে ষ্টেট বেংক অফ ইণ্ডিয়াই সময় বিচাৰিছে আৰু 30 জুনলৈকেহে তেওঁলোকে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি সকলো তথ্য নিৰ্বাচন আয়োগক জনাব পাৰিব বুলি উচ্চতম ন্যায়ালয়ত অৱগত কৰিছে। আৰু ইয়াৰ কাৰণে এতিয়া ষ্টেট বেংক সকলোৰে সমালোচনাৰ, বিশেষকৈ বিৰোধী দলসমূহৰ সমালোচনাৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে। 30 জুন অৰ্থাৎ তেতিয়ালৈকে নতুন চৰকাৰখন গঠনেই হৈ যাব, অৰ্থাৎ নিৰ্বাচন শেষ কৰি নতুন চৰকাৰখন গঠন হোৱাৰ পাছতে ষ্টেট বেংকে নিৰ্বাচন বণ্ড সম্বন্ধীয় সকলো তথ্য উচ্চতম ন্যায়ালয়ক জমা দিব পাৰিব বুলি কৈছে। বিভিন্ন বিৰোধী দলে কৈছে ষ্টেট বেংক অফ ইণ্ডিয়া বিজেপিৰ শ্ৰুতলিপিত চলিছে। অনাগত সময়ত ষ্টেট বেংক অফ ইণ্ডিয়াৰ এই যি আবেদন, এই আবেদনৰ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে কি ৰায় দিয়ে সেয়া হ'ব লক্ষণীয়। প্ৰিয় দৰ্শক, এই 3টা বাতৰি আজি শিৰোনাম দখল কৰিছিল, কাৰণে কিছু বিশ্লেষণ আপোনালোকৰ সন্মুখত উপস্থাপন কৰিলোঁ। এই 3টা বাতৰি সন্দৰ্ভত আপোনালোকৰ কি মন্তব্য আমাক জনাব পাৰে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হ'ব পাৰে। মন্তব্য কৰি থাকিব, আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি। কেৱল নিৰ্বাচনৰ বাতৰিয়ে নহয়, দেশ ৰাজ্য বিশ্বৰ সকলো বাতৰিৰ বাবে চাই থাকিব News18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।